হেল্ল' ফ্ৰেণ্ডছ, মই অমৃত। আজি মই আপোনালোকক আধুনিক যুগত চলিবৰ কাৰণে প্ৰয়োজনীয় প্ৰতিজন মানুহৰ বা প্ৰতিজন লোকৰ হাতত হাতে হাতে থকা অতি প্ৰয়োজনীয় স্মাৰ্টফোনৰ বিষয়ে আপোনালোকক ক'বলৈ লৈছোঁ। মোবাইল ফোন যি ষ্ট্ৰাইক কৰিবলৈ কাৰণে, যিহেতু মোবাইল ফোন কিনি ইউজ কৰিলেই নহ'ব, সেইখিনি মোবাইল ফোন ইউজ কৰিব ভালকৈ যদি ইউজ নকৰে, সেই মোবাইল স্মাৰ্টফোন অতি সোনকালে বেয়া হোৱাৰ চান্স থাকে। গতিকে মই আজি এই স্মাৰ্টফোন কেনেদৰে বেছি দিনলৈ এটা স্মাৰ্টফোন চলাব পাৰি, কেনেদৰে বেটাৰীবোৰ কেনেদৰে চাৰ্জ কৰিব লাগে, কেনেদৰে মোবাইল ফোন থ'ব লাগে, ব্যৱহাৰ কৰিব লাগে, তাক মই আজি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাম। স্মাৰ্টফোন আপুনি বজাৰৰ পৰা কিনি অনাৰ পাছতেই প্ৰথমতে আপুনি ফুল চাৰ্জ কৰিব লাগিব। ফুল চাৰ্জ কৰি ইয়াৰ পাছতে আপুনি যেতিয়া ছেকেণ্ড বাৰ বা পাছলৈ চাৰ্জ কৰিব, তেতিয়া আপুনি ফুল চাৰ্জ কৰিব নালাগে, সম্পূৰ্ণ ফুল চাৰ্জ কৰি দিব নালাগে। আপুনি 80% ভিতৰত আপুনি সদায় মোবাইল ফোনত থকা চাৰ্জ মেইনটেইন কৰি ৰাখিব লাগে, নহ'লে বেটাৰী অতি সোনকালে বেয়া হোৱাৰ চান্স থাকে বা বেয়া হৈয়েই সাধাৰণতে। আৰু অতি বেটাৰীটো কমায়ো ৰাখিব নালাগে, য'ত 5-6% যদি ইউজ কৰে আপুনি 5-6 দিনৰ ভিতৰতে বেয়া হৈ যাব মোবাইল। ঠিক তেনেদৰে আপুনি যদি সদায় 100% চাৰ্জ কৰে, তেতিয়া মোবাইল অতি সোনকালে বেয়া হোৱাৰ চান্স হয় বা আপুনি গতিকে আপুনি কি কৰিব লাগিব, 20% বা মিনিমাম 30%ৰ পৰা 80%ৰ ভিতৰত আপুনি সদায় ইয়াৰ চাৰ্জটো কৰি থাকিব লাগে। কিন্তু আপুনি এবাৰতে 40% বা 20% পৰা 80% চাৰ্জ কৰিব নালাগে। আপুনি সদায় 20%-20%কৈ আপুনি বঢ়াই যাব লাগে। এবাৰতে চাৰ্জ কৰিলে মোবাইল গৰম হয় আৰু এই চলি যোৱাৰ চান্স থাকে। গতিকে আমি তেনেকৈ 3-4 বাৰ তেনেকুৱাকৈ আমি ফুল চাৰ্জ বা 80%লৈকে আমি চাৰ্জ কৰি থ'ব লাগে। তদুপৰি আপুনি চাৰ্জৰ ক্ষেত্ৰত, মোবাইল চাৰ্জৰ ক্ষেত্ৰত আপোনালোকে লক্ষ্য কৰিবলগীয়া গুৰুত্ব কথাটো হৈছে, আপোনালোকে চাৰ্জাৰটো সদায় আপুনি অৰিজিনেল ইউজ কৰিব লাগে। ডুপ্লিকেটবিলাক বা সস্তীয়া যিখিনি বজাৰত পায় সেইবোৰ চাৰ্জাৰ কেতিয়াও ইউজ কৰিব নালাগে। সেইবিলাক চাৰ্জাৰ যদি ইউজ কৰে আপোনাৰ মোবাইলত অতিপাত গৰম হ'ব বা চৰ্ট হ'ব আৰু অতি সোনকালে বেয়া হোৱাৰ চান্স থাকে। চাৰ্জ কৰাৰ সময়ত সদায় আপুনি প্ৰটেক্টিভ কেছ, মোবাইল চাৰ্জ কৰাৰ সময়ত প্ৰটেক্টিভ কেছটো সদায় খুলি থ'ব লাগে। প্ৰটেক্টিভ কেছ মানে এইবিলাক বস্তু বুজায়, যিবিলাক আমি ইউজ মোবাইল ভঙাৰ পৰা বচাবৰ কাৰণে ইউজ কৰোঁ, সেই প্ৰটেক্টিভ কেছবিলাকক আমি সদায় বেটাৰী চাৰ্জ কৰাৰ সময়ত খুলি থ'ব লাগে। যিহেতু মোবাইল গৰম হোৱাৰ পৰা এই যদি খুলি থৈ দিয়ে, তেতিয়া আমি অতিপাত হিটটোৰ পৰা আমি বাচিব পাৰোঁ আৰু মোবাইলটো অতি সোনকালে চাৰ্জ কৰা যন্ত্ৰ আমি ব্যৱহাৰ কৰিব নালাগে। আমি পাৱাৰ বেংক বুলি কয়, পাৱাৰ বেংকৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আপুনি সদায় সাৱধান হ'ব লাগে। এৰাব নোৱাৰা পৰিস্থিতিহে আপুনি পাৱাৰ বেংক ব্যৱহাৰ কৰিব লাগে, যিহেতু পাৱাৰ বেংকৰ যদি বেংকৰ পৰা যদি চাৰ্জ কৰা হয় অতি সোনকালে চাৰ্জ হয়। সেই ক্ষেত্ৰত সস্তীয়া পাৱাৰ বেংক, সেইবিলাক পাৱাৰ বেংকে কি কৰিব পাৰে, আপোনাৰ মোবাইল ডেমেজ কৰি দিয়ে মানুহে ভাবে, কিন্তু পাৱাৰ বেংকৰ পৰা বহুত সুবিধা পায়। কিন্তু পাৱাৰ বেংকক এৰাব নোৱাৰা পৰিস্থিতিত পৰিলেহে আপুনি ব্যৱহাৰ কৰিব লাগে, অন্যথা ই আপোনাৰ মোবাইলটো ডেমেজ কৰে। মোবাইল ফোনক সদায় সূৰ্যৰ ৰ'দ অতিপাত ৰ'দ বা তাপৰ পৰা সদায় বচাই ৰাখিব লাগে। অতিপাত ৰ'দে মোবাইলত অতিমাত্ৰা গৰম সৃষ্টি কৰে আৰু এই গৰমৰ ফলতে চৰ্ট হয় বা বেটাৰীটো অতি সোনকালে ডেমেজ হ'ব পাৰে। তদুপৰি আপুনি মোবাইল সূৰ্যৰ যেতিয়া অতিপাত গৰম হয়, সূৰ্যৰ তাপত বা অতিপাত গৰম হয়, পৰিৱেশ বেছি গৰম হৈ থাকে, সেই পৰিৱেশত আপুনি মোবাইলটো বেছি চাৰ্জ নকৰাই ভাল হ'ব। অতি কম পৰিমাণে চাৰ্জ কৰি আপুনি অতি সোনকালে এৰাই পেলাব লাগে, অন্যথা ই অতিপাত গৰম সৃষ্টি কৰে আৰু মোবাইলৰ ভিতৰত পাৰ্টবিলাক ধ্বংস কৰে। অতিমাত্ৰা ঠাণ্ডাৰ জেগাত, বৰফ পৰা অঞ্চলতো যেতিয়া আপুনি মোবাইল ফোন ব্যৱহাৰ কৰে, তেতিয়া অতি সোনকালে বেটাৰী শেষ হোৱাৰ পৰা বাচিবৰ কাৰণে আপুনি কি কৰিব লাগিব, আপুনি সদায় মোবাইল ফোনটো আপোনাৰ গৰম কাপোৰৰ ভিতৰত থ'ব লাগিব। নহ'লে অন্যথা আপুনি যদি
বাহিৰত ঠাণ্ডাত থৈ দিয়ে আপোনাৰ বেটাৰীটো অতি সোনকালে শেষ হ'ব আৰু বেটাৰী বেয়া হোৱাৰ চান্স থাকে। স্মাৰ্টফোন সদায় পানীৰ পৰা আঁতৰত ৰাখিবলৈ চেষ্টা কৰিব লাগে। পানীত পৰাৰ লগে লগে মোবাইল ফোন ডেমেজ হয়, বিৰৰ পাৰ্টবোৰ যেতিয়া পানী পৰে তেতিয়া সি ডেমেজ হয়। গতিকে আপোনালোকে চাফা কৰোঁতে সদায় আপোনালোকে চাফা কাপোৰ ব্যৱহাৰ কৰি মোবাইল ফোন চাফা কৰিব লাগে। কেতিয়াও পানী ছটিয়াই আপুনি বা চাবোন ব্যৱহাৰ কৰি আপুনি মোবাইল ফোন চাফা কৰিব নালাগে। আপুনি ধুনীয়া কাপোৰেৰে, পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰেৰে আপুনি যদি ভালকৈ মচি দিয়ে তেতিয়া মোবাইল ফোনটো সদায় চাফা হৈ থাকিব। আৰু মাজে মাজে আপুনি যিমান পাৰে মাজে মাজে 2-3 দিনৰ মূৰে মূৰে মোবাইল ফোনটো সদায় চাফা কাপোৰেৰে চাফা কৰিব লাগে আৰু পানীৰ পৰা বা অতিপাত গৰমৰ পৰা বচাই ৰাখিবলৈ চেষ্টা কৰিব লাগে। তেতিয়াই মোবাইল ফোন বেছি দিনলৈ ভাল হৈ থাকিব আৰু আপুনি বাৰে বাৰে মোবাইল ফোন কিনাৰ পৰা বাচি থাকিব পাৰিব। মোবাইল ফোন আপুনি গোটেই ৰাতি কেতিয়াও চাৰ্জ কৰি থ'ব নালাগে। যেতিয়া আপুনি এবাৰ চাৰ্জ কৰে বা যেতিয়া 80% চাৰ্জ হৈ যায় তেতিয়া আপুনি সদায় মোবাইল ফোন চাৰ্জাৰৰ পৰা এৰুৱাই দিব লাগে। আৰু আপুনি যদি গোটেই ৰাতি যদি চাৰ্জ কৰি থৈ দিয়ে তেতিয়া আপোনাৰ মোবাইল ফোন অতি সোনকালে ডেমেজ হ'ব। গতিকে আপুনি চাৰ্জ হোৱা 80% চাৰ্জ হোৱাৰ লগে লগে আপুনি মোবাইল ফোন আঁতৰাই থ'ব লাগে। এণ্ড্ৰইড ফোনত, স্মাৰ্টফোনত আপোনাৰ এণ্টিভাইৰাছৰ কোনো প্ৰয়োজন নাই। এণ্টিভাইৰাছৰ কাম স্মাৰ্টফোন বা এণ্ড্ৰইড ফোনেই নিজেই কাম কৰে। গতিকে এণ্টিভাইৰাছ যদি আপুনি বিভিন্ন ৱেবছাইটৰ পৰা আমি ডাউনলোড কৰি ইনষ্টল কৰে মোবাইলত, আপোনাৰ মোবাইলটো বেটাৰী আৰু বেটাৰী ডেমেজ হ'ব পাৰে, ডেমেজ হয়, আপোনাৰ তদুপৰি আপোনাৰ মোবাইলটোৰ প্ৰচেছৰো ডেমেজ হ'ব পাৰে। তদুপৰি যদি আপোনাৰ মোবাইলত আপুনি যদি বেটাৰী ছেভাৰ যদি আপুনি ডাউনলোড কৰিছে বিভিন্ন ৱেবছাইটৰ পৰা, তেতিয়া আপোনাৰ সেইটো আপোনাৰ কোনো বেটাৰী ছেভ কৰাৰ পৰিৱৰ্তে আপোনাৰ মোবাইলটোৰ এই প্ৰচেছৰ আৰু বেটাৰীটো ধ্বংস কৰি দিব পাৰে। গতিকে আমি সেই দুটাৰ পৰা আপুনি বাচি থাকিবলৈ চেষ্টা কৰক। যদিহে আপোনাৰ যদি বেটাৰী ছেভ কৰিব বিচাৰিছে আপুনি নিজেই কৰিব পাৰে। যদি আপোনাৰ উদাহৰণ হিচাপে যদি আপুনি বেটাৰী যদি ছেভ কৰিব বিচাৰিছে আপুনি বিভিন্ন এপছ ব্যৱহাৰ কৰাৰ পৰিৱৰ্তে সেই আপুনি মোবাইলৰ স্ক্ৰীণৰ যিখিনি উজ্জ্বলতা আপুনি সেইটো কমাই দিব পাৰে। ঠিক তেনেকৈ আপুনি টৰ্চ লাইট ব্যৱহাৰটো কমাই দিব পাৰে। ঠিক তেনেদৰে আপুনি এই গোটেইবোৰ দিশ মই যোৱা 8-9 বছৰে মই মানি চলিছোঁ। সেইকাৰণে মই 2011 চনতে কিনা এইটো স্মাৰ্টফোন এতিয়াও চলি আছে, কোনো প্ৰব্লেম হোৱা নাই। মোৰ বেটাৰী এতিয়াও ধুনীয়াকৈ চলি আছে আৰু কোনো ধৰণৰ নতুন মোবাইল লোৱাৰ প্ৰয়োজন অনুভৱ কৰা নাই। যিহেতু গোটেইটো দিশ মই চাই লৈছোঁ, গোটেইটো দিশ চোৱাৰ পাছতহে মই ব্যৱহাৰ কৰি আছোঁ। গতিকে আপোনালোকেও যদি আপোনালোকৰ মোবাইল ফোন যদি সদায় ভালে ৰাখিব বিচাৰে বা বেছিদিন যাব বিচাৰে, আপোনালোক সদায় সেই ওপৰত মই যিখিনি কৈছোঁ সেইখিনি যদি মানি চলিব আপোনাৰ সদায় ভালে থাকিব। ইয়াৰ লগতেই মই আজি ভিডিঅ'টো শেষ কৰিব বিচাৰিছোঁ। আপোনালোকে যদি মোৰ এনেধৰণৰ ভিডিঅ' পাই থাকিব বিচাৰে আপোনালোকে ছাবস্ক্ৰাইব কৰিবৰ কাৰণে আপোনালোকৰ সোঁহাতৰ তলৰ ছাবস্ক্ৰাইব বাটন ক্লিক কৰিব, লগতে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। বাই বাই।